Hey, welcome back guys. So আজিৰ এই ভিডিঅ'টোলৈ আপোনাক স্বাগতম। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'ম যে আপোনালোকে ঘৰত বহি কেনেকৈ আপোনাৰ নিজৰ স্মাৰ্টফোনটোৰে এখন ATM কাৰ্ড এপ্লাই কৰিব আৰু বহুত ষ্টাইলিছ হয়, বহুত ইউনিক হয়। আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নিলম নিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে মই আপোনালোকক ক'লোৱে যে ষ্টাইলিছ হয়, কাৰণ মই এনেকুৱা মোৰ লাইফত এনেকুৱা একচুৱেলি মোৰ বেংকৰ একাউণ্টত মোক কোনেও এনেকুৱা যিমান ভাল বেংক হওক বা যিমান ৰেপিউটেড বেংক হওক, কোনেও আজিলৈকে ইমান ষ্টাইলিছভাৱে বা ইমান এটা ইউনিক ষ্টাইলত মোক কোনেও ATM কাৰ্ড পঠোৱা নাছিলে বা ডেবিট কাৰ্ড এখন পঠোৱা নাছিলে। তো আপোনালোককো চাগে এনেকুৱা ডেবিট কাৰ্ড কোনেও এটা বেংকে মানে আজিলৈকে চাগে পঠোৱা নাই। বাট ভিডিঅ'টো চালে আপোনালোকে গম পাব কিমান ষ্টাইলিছ আৰু আপোনালোকে নিজৰ কাৰণে এখন এনেকুৱা ATM কাৰ্ড ফ্ৰী মানে 0 ৰুপিছত আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। তো বেছি সময় ৱেষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। সেই আপোনালোকক মই দেখাই আছোঁ, এইটো FIৰ পৰা অহা পেকেট। তো ইয়াৰ ভিতৰত আছে এখন ATM কাৰ্ড আৰু ইমান ষ্টাইলিছকৈ পঠোৱাৰ কাৰণে মই আপোনালোকক দেখাব মানে বাধ্য হোৱা নহয়, একচুৱেলি মই ভিডিঅ' এটা বনাই দিলোঁ যে ইমান ষ্টাইলিছভাৱে এখন ATM পঠায়, য'ত মই বিনা মূল্যে মানে 0 ৰুপিছত মই একাউণ্টখন ক্ৰিয়েট কৰিছোঁ এটা এপৰ পৰা। তো লিংকটো আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব। এতিয়া একাউণ্ট খোলাটো আপোনালোকৰ সেইটো আপোনালোকৰ টেলেণ্টটো ইউজ কৰিব লাগিব। একাউণ্ট কেনেকৈ খোলে সেইটোতো মই ইয়াত নেদেখাওঁ ভিডিঅ'টোত, বাট আপোনালোকক অলপমান খুলি দেখাওঁ আনবক্সিং কেনেকুৱা লাগে। তো ইয়াতে লিখা আছে, ওপৰত হোলা বুলি লিখা আছে, হেই ডিয়াৰ, হাউডি, হেল্ল', হাই, তলত FIৰ ব্ৰেণ্ডিং আৰু তলত লিখা আছে বেংক অন FI, মানে ছাইডত লিখা আছে বেংক অন FI পিছফালৰ ছাইডত। তো টাৰ্মছ এণ্ড কণ্ডিশ্যনছ এপ্লাই কিবা কিবি দিয়া আছে ছাইডত, ইছ্যুড বাই ফেডাৰেল বেংক, www.fi.money। বাৰু বাছ এনেকুৱা বক্সটো ভাল লাগিছে, বাহিৰৰ পৰা একদম ব্লেক কালাৰ দিছে। আৰু ইয়াত মই অ'পেন কৰিবলৈ যাওঁ অলপমান। 2 hours later. ফাইনেলি 10 ঘণ্টামান পিছত মই এইটো অ'পেন কৰিলোঁ। তাৰপিছত বৰ্তমান মই ইয়াতে আপোনালোকক দেখাওঁ যে বক্সটোৰ ভিতৰত জাষ্ট মই এটা কভাৰ পাইছোঁ আৰু এখন ষ্টৰি আছে চাগে। তো গ্ৰাফিক্সটো ভাল লাগিছে ইয়াৰ ষ্টৰিৰ। আৰু ইয়াৰ ভিতৰত আছে ATMখন, তলত আছে দেখিছে আপোনালোকে ফেডাৰেল বেংকৰ, ইছ্যুড বাই ফেডাৰেল বেংকৰ লগতো আছে। ডিজাইনৰ কাৰণে একদম মিনিমেল, একদম চিম্পল ডিজাইনৰ কাৰণে ইয়াক 10ৰ ভিতৰত 9 দিম মই। আৰু ষ্টৰি বুকখনত লিখা আছে 5 প্লেন এ হলিডে বুলি, আৰু পিছফালে আছে FIৰ ব্ৰেণ্ডিং। ভিতৰত চালে অবভিয়াছলি আপোনালোকে কিবা ষ্টৰিয়ে পাব। তো ইয়াতে লিখা আছে 5 ভেৰি ৰেছপনচিবল এডাল্টছ হেভ বিন ষ্টেইং ইন সিন্স দ্য বিগিনিং অফ 2020, বাট দে হোপ এণ্ড প্ৰে ডেট 21 লেটছ দেম ফিড দেয়াৰ ৱাণ্ডাৰলাষ্ট এণ্ড লিভ চাম গ্ৰাম ৱৰ্থি মোমেণ্টছ। অ'কে, চ' জইন কৰিব লাগে। চ' জইন কৰিম নে নকৰিম ইমান মই আপোনালোকক পঢ়ি নিদিওঁ। বাকী মই কিতাপখনৰ আপোনালোকক ভিতৰত দেখাম, মানে কিতাপ নহয় একচুৱেলি ষ্টৰি বুকখন হয়। তো ইয়াতে গ্ৰাফিক্সৰ লগত দিয়া আছে, ৱাও মজা লাগিছে ইয়াৰ। চ' মই ইয়াতে ইমানটো পঢ়ি দেখাব নোৱাৰোঁ আপোনালোকক, এইটো জানে আপোনালোকে অবভিয়াছলি একদম সৰু মানে কি ভিডিঅ' হয়। তো ইয়াতে পিছফালে কিবা লিখা আছে, তো মই আগত অলপমান দেখাওঁ আৰু আগত যাই কেনে গ্ল'চাৰী। অ'কে, তাৰপিছত আগৰ ফালে কি আছে, আগৰ ফালে তো ইয়াতে আপোনালোকে চাওক, ইয়াতে আপোনালোকে ভিতৰত কি পাব। তো ইয়াতে জাৰ আছে, FI কইনছ আছে, স্মাৰ্ট ছাপৰ্ট পাব আপোনালোকে, লগতে ফিট ৰুলছ আছে য'ত আপোনালোকক সহায় কৰে যে আপোনালোকে কিমান মান্থলি আপোনালোকে বা ডেইলি কিমান ছেভ কৰিব লাগে, কিমান স্পেণ্ড কৰিব লাগে। বাকী আৰু পিছফালে কি দিয়া আছে, অ'কে এটা জ'ক দিয়া আছে, ন' কপি ৰাইটাৰ্ছ অৰ ইলিষ্ট্ৰেটৰ ৱেৰ হাৰ্মড ইন দ্য মেকিং অফ দিছ জিন। অ'কে, তো বাছ এটা জ'ক আছে, জ'কটো বহুত চিম্পল টাইপৰ, ফানী টাইপৰ হয়। আৰু বাকী একো নাই, এনেকুৱা আপোনালোকে গ্ৰাফিক্স চাফিক্স দেখাব। তাত এটা ষ্টৰি আছে, যদি আপোনালোকে মানে কি এনেকুৱা অৰ্ডাৰ কৰিম বুলি ভাবে তেতিয়াহ'লে অৰ্ডাৰ কৰক। FIৰ আপোনালোকে এপ ডাউনলোড কৰক। আৰু ইয়াতে কিছুমান ষ্টিকাৰ্ছ আছে যিবিলাক আপোনালোকে স্মাৰ্টফোনৰ পিছফালে বা লেপটপৰ পিছফালে লগাব পাৰে। স্মাৰ্ট চিম্প্লিফাই, অ'কে, চিটিজেন অফ প্ৰক্ৰাষ্টিনেশ্যন, অ'কে, মানি কামছ মানি গোজ, আৰু ৱৰ্কছ হাৰ্ড স্পেণ্ডছ হাৰ্ডাৰ। অ'কে, তো এনেকুৱা ষ্টিকাৰ্ছ আছে কিছুমান আপোনালোকে যিবিলাক লগাব পাৰে। আৰু এইটো বৰ্তমান ছাইডত ৰাখিব লাগে, কাৰণ আমি ATMখন চাব লাগে, যিটোৰ আমি অবভিয়াছলি ৱেইট কৰি আছোঁ ইমান সময়ৰ পৰা। চ' এইটো আমি ছাইডত থৈ দিওঁ। বৰ্তমান আমি চাওঁ FIৰ ATMখন মেইন। তো ইয়াতে দেখা পাইছে আপোনালোকে FIৰ ওপৰত ব্ৰেণ্ডিং আছে আৰু শ্লাইড বুলি লিখা আছে। কেনেকৈ শ্লাইড কৰিম ইয়াৰ শ্লাইড, অ'কে এনেকৈ। তো ভাল লাগিছে ইয়াৰ ডিজাইনটো, কুছ তো কৰনা চাহিয়ে আমলোকক। ছাবস্ক্ৰাইব কৰি দিয়ক, ইয়াৰ তলত ছাবস্ক্ৰাইবৰ বুটন আছে, ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু ইয়াত লিখা আছে ভিজা, মানে ভিজা কাৰ্ড। এইটো নোখোলে নেকি? অ'কে নোখোলে, অ'কে চৰি। FIৰ কাৰ্ড, তো FIৰ কাৰ্ড তলত ভিজা আছে, একদম চিম্পল কাৰ্ড দিছে ইয়াৰ। ব্লু মানে স্কাই ব্লু কালাৰ, বহুত মজা লাগিছে, ৱাও। হেই নীলম, লেটছ এক্টিভেট ইয়'ৰ কাৰ্ড, অ'পেন FI এণ্ড চৰি মই এইখিনি আপোনালোক ব্লাৰ কৰি দিম। বাকী ইয়াতে আপোনালোকে দেখা পাইছে FIৰ কাৰ্ডখন ব্লু কালাৰৰ, নাম আছে মোৰ। পিছফালে ইয়াৰ নাম্বাৰ দিয়া ষ্টাইলকেইটা মোৰ বহুত বেছি ভাল লাগিছে, যিটো নাম্বাৰ দিছে আৰু বহুত ইউনিক ষ্টাইল হয়। তো ওপৰত দেখা পাইছে আপোনালোকে, তলত ভিজা লিখা আছে, ওপৰত FIৰ ব্ৰেণ্ডিং আছে। আৰু বাছ একো নাই আৰু এই দুখনে।
বক্সটোৰ ভিতৰত যদি চাব যায় আপোনালোকে বক্সটোৰ ভিতৰত কিবা আছে নেকি তেতিয়াহ'লে বক্সটোৰ ভিতৰত একো নাই বৰ্তমানলৈকে মই ভাবিলোঁ কিবা চকলেট দিব পাৰে যিহেতু 0 ৰুপিছত ইমান খৰচ কৰি কিনে মোক এখন ডেবিট কাৰ্ড পঠাইছে ইয়াৰ মই কি ক'ম আপোনালোকক মই 2 ৰুপিজ জাৰে ছেট কৰি থৈ দিছোঁ যোৱাকালি নে মই কিমান কেতিয়া মই 2 ৰুপিজ তাৰ এটা এনেই ভৰাই দিছোঁ কেনেকুৱা হয় ইয়াতে লেখা আছে আপোনালোকৰ কিবা কিবি তো বাছ এইটো আছিলে নৰ্মেলি ATM কাৰ্ড নৰ্মেলি নহয় অলপমান ইয়াৰ বেলেগতকৈ বেলেগ কাৰ্ডখন ভাল লাগিছে যিহেতু কাৰণ মই এনেকুৱা দেখা নাই যিহেতু মোৰ ষ্টেট বেংকৰ হৈ যাওক বা চেণ্ট্ৰেল বেংকৰ হৈ যাওক এইবিলাকে ইমান ষ্টাইলিছভাৱে ATM নপঠায় আৰু ইমান ধুনীয়াকৈ বেলেগ ভাষাত মোক হেল্ল' কৈছে হোলা হে ডিয়াৰ হাউডি তো বেংক অন FI আৰু বাছ এইখিনি আছিলে মানে কি পেকেটৰ ভিতৰত যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব প্লাছ নিলম নিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে মই এইটো ভিডিঅ'টোত ক'লোঁ আৰু মই এইটো ক'ম যদি আপোনালোকে মানে লাইক এনেকুৱা ডেবিট কাৰ্ড এখন এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে FI এপত সেইটো ডাইৰেক্টলি আপোনালোকে গুগলত গৈ কিনে মানে এই গুগল প্লে ষ্টৰত গৈ কিনে আপোনালোকে চাৰ্চ কৰিব পাৰে FiMoney বুলি তো তাত আপোনালোকে ডাইৰেক্টলি তাৰ পৰা ইনষ্টল দি কিনে তাৰ পৰা আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰে এতিয়া এপ্লাই কৰা ভিডিঅ' মই ইয়াত নেদেখাওঁ তো বাছ আজিৰ এই ভিডিঅ'টো দেখি কিনে অহাকাইলৈ আমি লগ পাম ঠিক আছে মই তেতিয়ালৈকে পিছ আপ অ'কে